মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি সকলোৱে জানো যে কৰোণা ভাইৰাছৰ বিভীষিকাৰ কাৰণে আমি বিদ্যালয়লৈ গৈ পাঠ গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই। আৰু ইয়াৰ কাৰণে কি কৰিবলগীয়া হৈছে, আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে বিভিন্ন বিষয়ৰ ওপৰত আমাক অনলাইন পাঠ গ্ৰহণ কৰিবলৈ সুবিধা দিছে। এই অনলাইন পাঠৰে এক অংশ হিচাপে মই আজি তোমালোকক, বিশেষকৈ ক্লাছ ছিক্সৰ ছাত্ৰ ছাত্ৰীসকলৰ ইংৰাজী পাঠৰ তোমালোকৰ প্ৰথম যিটো লেচন, এটা কবিতা আছে তাত দ্য ৰেইনব' নামৰ, সেই কবিতাটোৰে তোমালোকক অলপ বুজাই দিবলৈ চেষ্টা কৰিছোঁ আৰু তোমালোকক বুজিবলৈ চেষ্টা কৰিবা। ইয়াতে প্ৰথম তোমালোকৰ পাঠটোত এটা কবিতা, ৰেইনব' নামৰ কবিতা এটা দিয়া আছে, আৰু সেই কবিতাটো লিখিছে ক্ৰিষ্টিনা জৰ্জিনা ৰোচেটি। গতিকে কবিতাটো মই তোমালোকক প্ৰথমে ৰিডিং কৰি দিবলৈ চেষ্টা কৰিছোঁ, কাৰণ আমি যিকোনো এটা পাঠ আয়ত্ত কৰিবলৈ হ'লে আমি প্ৰথমে ৰিডিং সম্পূৰ্ণৰূপে কৰিবলৈ জানিব লাগিব। যদি আমি ৰিডিং কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমি পাঠ এটা তাক ভালদৰে আমি বুজি পাবলৈ সক্ষম নহ'ম। গতিকে তোমালোকক মই ৰিডিং কৰি দিছোঁ, তোমালোকে চেষ্টা কৰিবা ঘৰত ৰিডিং কৰাৰ কাৰণে। নোৱাৰিলে কিছুমান শব্দ আমি ডিক্সনাৰীত চাই পেলাইও তাক বুজিব চেষ্টা কৰিব পাৰোঁ। ইয়াতে দিয়া আছে দ্য ৰেইনব' কবিতাটোৰ শিৰোনামা, তাৰপিছত আছে ফাৰ্ষ্ট এনজাৰ, বোট চেইল অন দ্য ৰিভাৰ্ছ এণ্ড শ্বিপ চেইল অন দ্য চিজ, বাট ক্লাউডছ দ্য চেইল একৰছ দ্য স্কাই আৰ প্ৰিটিয়াৰ ফাৰ দেন দিছ, দিয়াৰ আৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ এজ প্ৰিটি এজ ইউ প্লিজ, বাট দ্য বোট দ্য ব্ৰিজেছ হেভেন and overtops the trees and builds a road from earth to sky is prettier far than this. তার মানে এতিয়া ইয়াত দা ৰেইনব' মানে হৈছে ৰামধেনু। ৰামধেনু বুলি ক'লে গম পাওঁ আমি যে আকাশত আমি সকলোৱে ৰামধেনু দেখা পাওঁ, কেতিয়াবা নহয় কেতিয়াবা আমি সকলোৱে ৰামধেনু প্ৰত্যক্ষ কৰিছোঁ। আৰু ৰামধেনু দেখিলে আমি তেতিয়া লগে লগে আমাৰ মনলৈ আহে ইয়াৰ প্ৰতিচ্ছবিটো কেনেকুৱা হ'ব, ইয়াত কেইটা ৰং থাকিব। আমি জানো যে ৰামধেনুত সাতটা ৰং থাকে আৰু এই ৰংকেইটা হৈছে ৰেড, অৰেঞ্জ, য়েল' গ্ৰীণ, ব্লু, ইণ্ডিগ' এণ্ড ভায়লেট। এই সাতটা ৰং লাগি লগ লাগি আমাৰ ৰামধেনু, গোটেই ৰামধেনুখন আমাৰ এটা প্ৰতিচ্ছবি এটা আমাৰ আহে। ইয়াতে তোমালোকক সাধাৰণভাৱে বুজাবলৈ গ'লে ফাৰ্ষ্ট ষ্টেণ্ডাৰ্ডটোত দিয়া আছে বোট চেইলছ অন দ্য ৰিভাৰ্ছ এণ্ড শ্বিপ চেইলছ অন দ্য চিজ, যে আমাৰ আমি দেখিবলৈ পাওঁ যে আমাৰ নদীবিলাকত নাওবিলাক চলে আৰু আমাৰ সাগৰ